guys, কি খবৰ সকলৰে? I hope সকলৰে খবৰ নিশ্চয় ভাল. So guys, welcome back to my YouTube channel. So guys, বহুতে জানে কিমচি, কোৰিয়ান কিমচি আৰু বহুতে খাই পাইছে, বহুতে খাই পোৱাও নাই. So মই আজি বনাম কোৰিয়ান কিমচি, কিন্তু মই বনাম আমাৰ ইণ্ডিয়ান ষ্টাইলত. So বলক গাইজ, আমাৰ ইণ্ডিয়ান ষ্টাইলত কিমচিৰ ৰেচিপিটো আমি চাই লওঁ. তো বলক. So guys, আমি যেহেতু কোৰিয়ান কিমচি ইণ্ডিয়ান ষ্টাইলত বনাম, so আৰু সকলোতে যেটো চাইনিজ কেবেজ থাকে, চাইনিজ কেবেজ সেইটো সকলোতে পোৱা নাযায়. so আমি আমাৰ ইয়াতে পোৱা এইটো কেবেজেৰে আমি বনাম. তো গাইজ, মই এফাল লৈছোঁ বন্ধাকবি, এই মাজৰ অংশখিনি মই কাটি লৈছোঁ, যিখিনি ডাঠ অংশ থাকে. এতিয়া মাজেৰে আৰু দুফাল কৰি সৰু সৰু টুকুৰা কৰি মই ল'ম. চ' গাইজ দেখিছে, মই এয়া সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ এনেকুৱা কৰি. এতিয়া ইয়াত আমি 2 চামুচ নিমখ দিম. নিমখ দি কেনে ভালদৰে সানি লৈ আমি 2 ঘণ্টা ইয়াত এনেকৈ থৈ দিম, যাতে নিমখত এইটো ভিজি যাতে অলপ নৰম হৈ যায়. এতিয়া ভালকৈ এনেকৈ সানি দিম, যাতে সকলো গোটেই পাততে যাতে টুকুৰাকেইটাত নিমখ ভালদৰে লাগি ধৰে. এনেকৈ ভালদৰে সানি দিব. চ' গাইজ, এইখিনি এতিয়া মই 2 ঘণ্টাৰ কাৰণে এনেকৈ থৈ দিম, যাতে ইয়াৰ পৰা নিমখৰ পানীটো ওলাই ইয়াতে নিমখত ভিজি কেনে এইখিনি অলপ চফ্ট হৈ যায়. এতিয়া আমি তাৰ কাৰণে পেষ্ট বনাই ল'ম. তাৰ কাৰণে মই পেন এখন তুলি দিছোঁ গেছত. এতিয়া ইয়াতে মই 2 চামুচ পিঠাগুড়ি দিম. জুই ফ্লেমটো একেবাৰে কমাই দিব. কমাই কেনে এয়া মই 2 চামুচ পিঠাগুড়ি দিছোঁ. তো ইয়াত এতিয়া পানী দিম. পানী দি কেনে এটা ইয়াৰ পেষ্ট বনাই ল'ম. এইখিনি ধুনীয়াকৈ গোট মাৰি উঠিছে, দেখিছে আপোনালোকে. পূৰা লৰাই থাকিব যাতে তলত লাগি নধৰে. এইখিনি এতিয়া মই নমাই থৈ দিম. আৰু গাইজ, আমাক আৰু এটা পেষ্ট লাগিব. তো তাৰ কাৰণে মই এটা পিঁয়াজ এনেকৈ 4 ফাল কৰি লৈছোঁ. আদা মই 1 ইঞ্চি লৈছোঁ. আৰু এয়া নহৰু লৈছোঁ 5-6 কোমান. এতিয়া এইখিনি আমি মিক্সিত ভালদৰে গ্ৰাইণ্ড কৰি ল'ম. চ' গাইজ, মই পেষ্টখিনি বনাই দিলোঁ. এতিয়া চাওক, বন্ধাকবিখিনি আমাৰ 2 ঘণ্টা হৈ গ'ল. আৰু এতিয়া আমি এইখিনি 4-5 বাৰমান ভালদৰে পানীৰে ধুব লাগিব. আৰু চাওক, নিমখৰ পৰা কেনেকুৱাকৈ ইয়াৰ পানী ওলাই গৈছে এয়া. চ' এইটো এতিয়া মই ধুই আনো. এইটো ভালদৰে 3 বাৰমান ধুই ল'ব আপোনালোকে. মই এইটো ধুই আনি কিনে আপোনালোকক দেখাই আছোঁ. চ' গাইজ, মই এইখিনি ধুই আনিলোঁ আৰু বহুত চফ্ট হৈ গৈছে. এইটো মই গম পাইছোঁ বাৰু, এইটো চুই কেনে. চ' গাইজ, এতিয়া ইয়াতে আমি দিম সৰু সৰুকৈ কাটি লোৱা, দীঘলকৈ কাটি লৈছোঁ গাজৰ. মই এটা গাজৰৰ আধা লৈছোঁ. আৰু দিম ইয়াতে এয়া এটা সৰু মূলা, এটাৰ আধা মূলা লৈছোঁ. এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ দীঘলকৈ. আৰু যিহেতু সকলো ঠাইত পিঁয়াজৰ সৰু সৰু পাতটো পোৱা নাযায়, চ' মই পিঁয়াজৰ যিটো ডাঙৰ ঠাৰি থাকে সেইটোৱে মই সৰু সৰুকৈ কাটি কেনে মই সেইটো দি দিছোঁ. আৰু এইখিনি এতিয়া ভালদৰে হাতেৰে এনেকৈ আমি মিক্স কৰি ল'ম. তো এইখিনি মই মিক্স কৰিলোঁ. এতিয়া আমি পেষ্টখিনি তৈয়াৰ কৰিম ইয়াৰ কাৰণে. চ' গাইজ, মই এনেকৈ ডাঙৰ বাতি এটাত মই এনেকৈ লৈ লৈছোঁ আদা নহৰু পেষ্ট, পিঁয়াজৰ পেষ্ট আৰু এইখিনি পিঠাগুড়িখিনি. এতিয়া ইয়াতে আমি 1 চামুচ ভিনেগাৰ আৰু 1 চামুচ চয়া চচ ইয়াতে দি দিম. এয়া 1 চামুচ ভিনেগাৰ দি দিছোঁ আৰু এয়া চয়া চচ 1 চামুচ ইয়াতে দি দিছোঁ. আৰু এতিয়া দিম ইয়াতে আমাক যিখিনি লাগে, আমাৰ আন্দাজ মতে নিমখখিনি দি দিম মই ইয়াতে.
আপোনালোকে যিমানখিনি বনায় তো তাৰ এটা আন্দাজ কৰি কেনে নিমখ দি দিব মই হাফ চামুচ নিমখ দি দিছোঁ সো গাইস আমি কিমচিটো যেহেতু আমি ইন্ডিয়ান ষ্টাইলত বনাই আছো সো আমি ইয়াতে দিম এয়া মিৰ্চ পাউডাৰ এয়া দি দিম এয়া 2 পেকেট দি দিম আৰু ইয়াতে দি দিম কাশ্মীৰী মিৰ্চ পাউডাৰ দি দিম এটো জাস্ট কালাৰৰ কাৰণে আৰু এতিয়া 1 চামুচ মান ইয়াতে দি দিম মিঠাতেল মিঠাতেলখিনি দি কিনে আৰু ভালদৰে এখিনি আমি সানি লম সো গাইস এখিনি ভালদৰে পেষ্ট মানে মিলাই ললো আৰু এতিয়া ইয়াতে বন্ধাকবিখিনি দি কিনে ভালদৰে মিলাই দিম সো গাইস এখিনি ইয়াতে দি দিলো এখিনি এতিয়া মই ভালদৰে ইয়াতে মিলাই লম সো গাইস মই ভালদৰে সানি লৈ কেনে মিহলাই কেনে এটো এটা এয়াৰ টাইট কন্টেইনাৰ হয় সো ইয়াত মই থৈ দিছো কিন্তু এখিনি আমাৰ খাবলৈ ৰেডি একেবাৰে হোৱা নাই কাৰণ এটো আমি 24 ঘণ্টাৰ কাৰণে আমি ভাল এনেকে ৰাখি দিব লাগিব সো মই ইয়াতে ঢাকনটো মাৰি কেনে এটো 24 ঘণ্টাৰ কাৰণে থৈ দিম আৰু 24 ঘণ্টাৰ পিছত আপোনালোকক মই দেখাই আছো 24 hours later সো গাইস 24 আৱাৰ্ছৰ পিছত এতিয়া মই কিমচিখিনি আপোনালোকক দেখাম ইয়া চাইলো ওয়াও মছলাখিনি পুৰা হুমাই গৈছে এতিয়া এখিনি খাবলৈকে একদম ধুনিয়াকে ৰেডি হৈ গৈছে এয়া চাও সো গাইস এইটোৱে আছিল আজি কিমচিৰ ৰেচিপি সো যদি ভিডিওটো চাই ভাল পাইছে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰি দিব আৰু যদি নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ সো মাচ